কোনে হত্যা করিলে অঞ্জন নাথক? বৃহস্পতিবারে নিশা 8:10 কয়না ধরাত কোনে গুলিয়াইছিল অঞ্জন নাথক? অঞ্জন নাথ গীতাশ্রী বোলা যিগৰাকী মহিলার স্বামী অঞ্জন নাথ, যেহেতু কিছু দিনের পৰা ড্রাগসর ব্যবসায় নামিছিল বুলি কিছু অভিযোগ উত্থাপন হৈছে। এই সমগ্র বিষয়টো আরক্ষীয়ে এতিয়া পুঙ্খানুপুঙ্খভাবে তদন্ত কৰিছে, কারণ অঞ্জন হৈছে গীতাশ্রীর তৃতীয় স্বামী। ইয়াৰ পূৰ্বে গীতাশ্রী আন দুগৰাকী যুবকৰ সৈতে বিবাহপাশত আবদ্ধ হৈছিলে। এগৰাকী হৈছে অতুল সিং, আনগৰাকী হৈছে অনুপ সিং। অতুল সিঙৰ সৈতে বিবাহপাশত আবদ্ধ হোৱাৰ পাছত 2010 চনত যিহেতু বিবাহপাশত আবদ্ধ হৈছিল আৰু তাৰ 3 বছৰৰ পিছত অতুল সিঙৰ সৈতে বিবাহ বিচ্ছেদ ঘটিছিল গীতাশ্রীৰ। তাৰপিছত তাৰ কিছুদিন পিছত পুনৰ অনুপ সিং নামৰ আন এজন যুৱকৰ সৈতে বিবাহপাশত আবদ্ধ হৈছিল গীতাশ্রী। আৰু অনুপৰ সৈতে কিছু বছৰ বৈবাহিক সম্পৰ্ক ৰখাৰ পাছত তেওঁলোকৰ এটি সন্তান আছে, বৰ্তমান 5 বছৰীয়া এটি সন্তান আছে। তাৰপিছত অনুপৰ সৈতেও বিবাহ বিচ্ছেদ ঘটিছিল গীতাশ্রীৰ। তাৰ কিছু বছৰৰ পিছত পুনৰ অঞ্জন নাথৰ সৈতে বিবাহপাশত আবদ্ধ হৈছিল গীতাশ্রী। আৰু বৰ্তমান পিতৃগৃহত থকা গীতাশ্রীৰ যি ভাষ্য, সেই ভাষ্যক লৈ এতিয়া সন্দেহৰ সৃষ্টি হৈছে আৰক্ষীৰ। কাৰণ সঘনাই এতিয়া প্ৰতিবাৰেই আৰক্ষীয়ে যিমানেই জেৰা চলাইছে সিমানেই প্ৰত্যেকবাৰেই গীতাশ্রীৰ যি ভাষ্য, সেই ভাষ্য তেওঁ বাৰে বাৰে সলনি কৰিছে। গীতাশ্রীৰ শেহতীয়া যি ভাষ্য আৰু সঘনাই যিহেতু তেওঁ ভাষ্য সলনি কৰিছে, তাৰ বাবে এই সমগ্র ঘটনা এতিয়া এটা ৰহস্যৰ আৱৰ্তত সোমাই পৰিছে। এই ঘটনাত কেনেবাকৈ ক'ৰবাত জড়িত আছে নেকি গীতাশ্রী? আনফালে যিহেতু অতি কম বয়সীয়া অঞ্জন নাথ, সেই অঞ্জন নাথ কিছু দিনৰ পৰা ড্ৰাগছৰ ব্যৱসায়ত নামি পৰিছিল বুলিও তেওঁৰ পত্নী গীতাশ্রীয়ে সেই কথা উল্লেখ কৰিছে। ড্ৰাগ মানে সাপ্লাই কৰা মানুহ লগত তাৰ চিনাকি আছে, সি মোক ডাইৰেক্ট খুলি কৈছিল, পইচাৰ কাৰণে কৰোঁ নেকি কৈছিল মই। এই ঘটনাৰ আঁৰৰ যি প্ৰকৃত ৰহস্য, সেয়া তদন্তৰ পিছত পোহৰলৈ নিশ্চয়কৈ আহিব। কিন্তু এইখিনিতে এটা গুৰুত্বপূৰ্ণ কথা হৈছে যে এই যিটো মানুহৰ হাতত মাৰণাস্ত্ৰ, এতিয়া সকলোৰে হাতে হাতে মাৰণাস্ত্ৰ এতিয়া উভয়নদী হৈ পৰিছে, সেয়া কেনেকৈ? শেহতীয়াকৈ আমি যদি চাওঁ, গুৱাহাটী মহানগৰীত এনে কেইবাটাও ঘটনা সংঘটিত হৈছে, যিটো ঘটনা সকলো মাৰণাস্ত্ৰ দেখুৱাই চেইন কাহিনীয়াই হওক বা পইচা কাহিনীয়াই হওক বা কিছুদিন পূৰ্বে পূৰবী ডায়েৰীৰ যিগৰাকী মেনেজাৰক গুলিয়াই হত্যা কৰি তেওঁৰ গাড়ীৰ পৰা পইচা লৈ যোৱা হৈছিল, গতিকে এনেকুৱা ধৰণৰ ঘটনাসমূহ মহানগৰীত এতিয়া সঘনাই বৃদ্ধি পাব ধৰিছে। গতিকে এই যিটো মাৰণাস্ত্ৰ এতিয়া সকলোৰে হাতে হাতে উপলব্ধ হৈ পৰিছে বা উভৈনদী হৈ পৰিছে, খুব সহজলভ্য হৈ পৰিছে, সেই মাৰণাস্ত্ৰ লৈ এতিয়া এটা দুৰ্বৃত্তৰ চামে মহানগৰীত এতিয়া যিকোনো অপৰাধ কৰিবলৈ এতিয়া কোনেও ভয় নকৰা হৈছে। সেয়া লাগে চেইন চুৰিয়ে হওক, মূৰত পিষ্টল দেখুৱাই, মহিলাৰ মূৰত পিষ্টল দেখুৱাই চেইন চুৰি কৰি নিয়া ঘটনা সংঘটিত হৈছে, কোনো লোকে যদি বেংকৰ পৰা ধন উলিয়াই আনিছে সেই তেনেকুৱা লোকক মূৰত পিষ্টল দেখুৱাই সেই ধন কাঢ়ি নিয়া হৈছে, বা আন কোনো লোকক যদি কাৰোবাৰ প্ৰতি কাৰোবাৰ খুব আছে, প্ৰতিশোধ পৰায়ণতা যদি মনোভাৱ আছে, তেনেলোকক এনেধৰণে মাৰণাস্ত্ৰ দেখুৱাই বা গুলিয়াই হত্যা কৰাৰ যি ঘটনা এতিয়া ক্ৰমান্বয়ে বৃদ্ধি পাব ধৰিছে গুৱাহাটী মহানগৰীত। আৰু শেহতীয়াকৈ এনে বহুকেইটা ঘটনা ইতিমধ্যে পোহৰলৈ আহিছে, আৰু এই ঘটনাসমূহ সংঘটিত হোৱাৰ পিছতো কিন্তু আৰক্ষীৰ যি ব্যৱস্থা হ'ব লাগিছিল বা আৰক্ষীয়ে এইধৰণে মানুহৰ হাতত থকা মাৰণাস্ত্ৰ কি ধৰণে ইমান উপলব্ধ হৈছে বা সেইসমূহ লাইচেন্সযুক্ত হয় নে নহয়, এনেকুৱা ধৰণৰ ঘটনাৰ ওপৰতো এতিয়া চকু দিয়াৰ এটা পৰিস্থিতি আহি পৰিছে। অন্যথা এনেকুৱা ধৰণৰ ঘটনা মহানগৰীত ক্ৰমান্বয়ে এতিয়া বৃদ্ধি পায় থাকিব।
শেহতীয়াকৈ অঞ্জন নাথৰ যি ঘটনা সংঘটিত হ'ল, কোনো দুৰ্বৃত্তই অঞ্জন নাথক গুলিয়াই হত্যা কৰিলে, সেই ঘটনাৰ পিছত পুনৰ এনেধৰণৰ প্ৰশ্নসমূহৰ এতিয়া অৱতাৰণা হৈছে যে মহানগৰীত বা এনেধৰণৰ কিমান লোকৰ হাতত এই ধৰণৰ অবৈধ মাৰণাস্ত্ৰ এতিয়া আছে, সেয়াও চোৱাৰ সময় আহি পৰিছে। এই ঘটনাৰ সৈতে যিহেতু আৰক্ষীয়ে এতিয়া তদন্ত অব্যাহত ৰাখিছে, সকলোখিনি পুংখানুপুংখভাৱে আৰক্ষীয়ে চাই আছে, হয়তো কিছুদিনৰ পিছতে সকলো তথ্য পোহৰলৈ আহিব। কিন্তু এতিয়া আমি যিহেতু কৈছোঁ যে অঞ্জন নাথৰ এই ঘটনাক লৈ, গুলিওৱাৰ ঘটনাক লৈ যিহেতু বহুকেইটা কথা পোহৰলৈ আহিছে যে ড্ৰাগছৰ ব্যৱহাৰৰ সৈতে অঞ্জন জড়িত হৈ আছিল, গতিকে সেই কথা কিমান দূৰ সঁচা, হয়তো তেওঁৰ পত্নী গীতাশ্ৰীয়ে সেই কথা জানিছিল। কাৰণ গীতাশ্ৰী যিহেতু এতিয়া পিতৃগৃহত গীতাশ্ৰী আছে আৰু তেওঁ সংবাদ মাধ্যমৰ আগত যি বক্তব্য তেওঁ দিছিলে, সেই বক্তব্যৰ কিন্তু এতিয়া তেওঁৰ পূৰ্বৰ বক্তব্য আৰু এতিয়াৰ বক্তব্যৰ মাজত কিন্তু কোনো ধৰণৰ মিল নাই। গতিকে আৰক্ষীয়ে তাৰ বাবে এতিয়া যথেষ্ট সন্দেহ প্ৰকাশ কৰিছে আৰু গীতাশ্ৰীৰ লগতে তেওঁৰ পিতৃ, তেওঁৰ অভিভাৱক, তেওঁৰ ঘৰৰ যিসকল আত্মীয় স্বজন আছে, সকলোকে এতিয়া সোধপোছ অব্যাহত ৰাখিছে আৰক্ষীয়ে। এই বিষয়টো সন্দৰ্ভত ইতিমধ্যে যিসকল ওচৰ চুবুৰীয়া লোক আছে তেওঁলোকেও কিছু ভাষ্য প্ৰদান কৰিছে যে গীতাশ্ৰী পূৰ্বে দুগৰাকীকৈ ব্যক্তিৰ সৈতে বিবাহপাশত আবদ্ধ হৈছিল, সেয়া আছিল এজন অতুল সিং, আনজন অনুপ সিং। আৰু তৃতীয়বাৰৰ বাবে যে তেওঁ অঞ্জন নাথ নামৰ এজন যুৱকৰ সৈতে বিবাহপাশত আবদ্ধ হৈছে, সেই কথা কিন্তু ওচৰ চুবুৰীয়া কোনো লোকে গম পোৱা নাছিল। এই ঘটনাটো যেতিয়া বৃহস্পতিবাৰে সংঘটিত হৈছিল, অঞ্জন নাথক গুলিওৱাৰ ঘটনাটো সংঘটিত হৈছিল, তাৰ পিছতহে তেওঁৰ ওচৰ চুবুৰীয়া যিসকল লোক আছে সেই লোকসকলে গম পাইছিল যে গীতাশ্ৰী পুনৰ আন এজন যুৱকৰ সৈতে বিবাহ পাশত আবদ্ধ হৈছে। গতিকে এই সকলোবোৰ ঘটনা ক'ৰবাত নহয় ক'ৰবাত হয়তো কিবা জড়িত হৈ আছে বা ইয়াৰ আঁৰত হয়তো গভীৰ কিবা ৰহস্য লুকাই আছে, আৰু যি ৰহস্য জানি শুনি গীতাশ্ৰীয়ে গাপ দিবলৈ চেষ্টা কৰিছে নেকি, বা জানি শুনি গীতাশ্ৰীয়ে সেই ৰহস্য লুকুৱাবলৈ চেষ্টা কৰিছে নেকি, এই সকলোখিনি পোহৰলৈ আহিব যিহেতু আৰক্ষীৰ ক্ৰাইম ব্ৰাঞ্চে এতিয়া প্ৰত্যেক সময়তে কেইবাবাৰো ইতিমধ্যে জেৰা চলাইছে গীতাশ্ৰী আৰু তেওঁৰ পিতৃ, তেওঁৰ ঘৰৰ আত্মীয় স্বজনক তেওঁক জেৰা চলাইছে। গতিকে আৰক্ষীৰ জেৰাত এই সকলোখিনি তথ্য, সকলোখিনি ৰহস্য সোনকালেই পোহৰলৈ অহাৰ সম্ভাৱনা আছে। আৰু এতিয়া যিহেতু এই ভাষ্য বাৰে বাৰে গীতাশ্ৰীয়ে সলনি কৰি আছে, সংবাদ মাধ্যমৰ আগত পূৰ্বে যি ভাষ্য দিছিল সেই ভাষ্য আৰু এতিয়াৰ ভাষ্যৰ মাজত কোনো ধৰণৰ মিল নাই, গতিকে এতিয়া গীতাশ্ৰীয়ে নিজকে সংবাদ মাধ্যমৰ পৰা আঁতৰাই ৰাখিছে।